নমস্কাৰ বন্ধুসকল মোৰ ওচৰত ৰিয়েলমি চি 12 আৰু মোবাইল এটা আহিছে ৰিপেয়াৰিঙৰ কাৰণে আৰু ইয়াৰ প্ৰব্লেমটো হৈছে কি ইমাৰজেন্সি দেখুৱাই থাকে ফোনো নাযায় নেটো নচলে তে বলক দেৰি নকৰা কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ Cause it looks like we all don't know Glass half full or empty Man, we just putting on a show Try to look to the heavens To tell us things that we beg to know Like what did the song mean There's no tomorrow Oh, you know I try to find a purpose in my life To drive me তে বন্ধুসকল যিডাল এৰিয়েল আছে ইয়াত এণ্টনা এণ্টনাটোৰ প্লাছ মাইনাছ থাকে প্লাছটোও চেক কৰি ল'ব লাগিব আৰু মাইনাছটোও চেক কৰি ল'ব লাগিব মই চেক কৰি লৈছোঁ কাৰণ এণ্টনাটো ঠিকেই আছে তাৰপিছত বন্ধুসকল বৰ্ডৰ ৰিডিংটো চাব লাগিব তে বৰ্ডৰ যিটো মাইনাছ সেইটো ঠিকেই আছে তাৰপিছত প্লাছটো অ'কে আছে তে বন্ধুসকল গৈ গৈ বেমাৰটো ওলাই গ'ল ইয়াৰ প্ৰব্লেমটো হৈছে দেখিব পাৰিছে মই এৰিয়েলৰ প্লাছ পইণ্টত কানেক্ট কৰি দিলোঁ আৰু ইয়াৰ পৰাই যিটো আমাৰ এই টেকটোৰ লগে লাইনটো থাকে মাজত লাইনটো কাটি গ'ল যিটো গতিকে ইমাৰজেঞ্চি দেখুৱাই থাকে তে ইয়াৰ পৰাই ইয়াত নি পেলাই আমি জাম্পাৰ লগাই দিম তাৰপিছত আমাৰ প্ৰব্লেমটো চল্ভ হৈ যাব
তে বন্ধু অকল যেটো বেক পেনেল আছিলে আৰু মোবাইলৰ বোৰ্ডত যিকেইটা পিন থাকে, তিনিটা পিন আছে, তে ইয়াত অলপ অলপ সোল্ডিং কৰি দিম, তেতিয়া আমাৰ কানেকশ্যনটো ধুনীয়া গপচকে পাব। Just wish he knew. Just wish he knew. আপোনাৰ বৰ্তমান ডেটা বেলেন্স হৈছে 100.42 MB, যি আপোনাৰ 1.0 GB দৈনিক ডেটা কটাৰ পৰা বাকী আছে, আৰু এয়া 4 জুলাই।